হেল্ল' ষ্টুডেণ্টছ আজি মই তোমালোকক নতুন চেপ্টাৰ এটা পঢ়াবলৈ যাম সেই চেপ্টাৰটো হ'ল পাৰ্মোটেশ্যন এণ্ড কম্বিনেশ্যন বহুত মাইনিউটলি চাব লাগিব এই চেপ্তাৰটো হা দেখাত ইজি হয় কিন্তু একচুৱেলি ইজি নহয় হা সঁচা এটা কথা কৈ দিছোঁ ষ্টাৰ্টিং ষ্টাৰ্টিং অফ দ্য ক্লাছতে কৈ দিছোঁ এই চেপ্তাৰটো বহুত ভালদৰে চাবা এক্সোৱেলি এই চেপ্টাৰটো কি হয় চোৱা পাৰ্মটেশ্যন এণ্ড কম্বিনেশ্যন স্পেচিয়েল এৰেঞ্জমেণ্ট অফ ছেট অফ থিংছ কেন বি ডান ইন অৰ্ডাৰলি অ'ৰ নন অৰ্ডাৰলি ফেশ্বন উইত দ্য হেল্প অফ পাৰ্মোটেশ্যন এণ্ড কম্বিনেশ্যন এটা এক্সাম্পল কৈছোঁ ছাপ'জ তোমাৰ ওচৰত এনেকুৱা পেইন কেইটামান আছে ছাপ'জ তোমাক ইয়াৰ ভিতৰত কেইটামান ব্লেক পেন আছে ইয়াৰ পিছৰ ভিতৰত কেইটামান ব্লু পেন আছে ইয়াৰ ভিতৰত কেইটামান ৰেড পেন আছে ছাপ'জ হা এতিয়া তোমাক এৰেঞ্জ কৰিবলৈ কৈছে যে ফাৰ্ষ্ট অফ অল ইউ এৰেঞ্জ দ্য ৰেড পেইনছ ছেপাৰেটলি ব্লেক পেন চেপাৰেটলি ব্লু পেন ছেপাৰেটলী এনেকুৱা টাইপৰ এৰেঞ্জমেণ্টবোৰ আমি কেনেকৈ কৰিম এনেকুৱা টাইপৰ এৰেঞ্জমেণ্টবোৰ আমি তোমাৰ ইউজিং পাৰ্মোটেশ্যন এণ্ড কম্বিনেশ্যন কৰিম হা ইউজিং পাৰমোটেশ্যন এণ্ড কম্বিনেশ্যন হা ছাপ'জ তোমাক কৈ দিছে এতিয়া মই তোমাক এটা এক্সাম্পল দিছোঁ ছাপ'জ থ্ৰী বলছ আৰ গিভেন দিছ ইজ ৰেড বল দিছ ইজ ব্লু বল দিছ ইজ গ্ৰীণ বল এণ্ড ইউ আৰ ট'ল্ড ডেট এৰেঞ্জ দিছ বলছ ইন চে ৱে ডেট ফাৰ্ষ্ট ইউ কিপ দ্য ৰেড বল এব'ভ ইউ কিপ দ্য গ্ৰী ব্লু বল দেন ইউ কিপ দ্য গ্ৰীণ বল দিছ এতিয়া ইয়াত এটা এৰেঞ্জমেণ্ট কৰিলোঁ নাই এই এৰেঞ্জমেণ্টটো কেনেকৈ কৰিম উইথ দ্য হেল্প অফ পাৰ্মোটেচন এণ্ড কম্বিনেশ্যন তাৰ আগতে মই এতিয়া জানিব লাগিব ফাণ্ডামেণ্টেল প্ৰিপেল অফ কাউণ্টিং হোৱাট ডিউ মিন বাই ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ কাউণ্টিং ফৰ ডেট লেট মি টেক এন এক্সাম্পল ছাপ'জ ইউ হেভ গট থ্ৰী টাইচ তোমাৰ ওচৰত তিনিডাল টাই আছে ঠিক আছে একফালে তোমালোকৰ তোমাৰ ওচৰত তিনিডাল টাই আছে আৰু একফালে তোমাৰ ওচৰত চাৰিডাল বেল্ট আছে চাৰিডাল বেল্ট আছে ঠিক আছে এতিয়া তোমাক কৈছে এতিয়া এতিয়া তুমি কিন্তু কনফিউজ যে কোনডাল টাই কোনটো বেল্টৰ লগত পিন্ধিম কেনেকুৱা টাইপৰ এৰেঞ্জমেণ্ট কৰিম হা নাম্বাৰ অফ ৱেজ কিমান নাম্বাৰ অফ ৱেজ আছে যে তুমি এই টাইকেইডাল বেল্টৰ লগত পিন্ধিব পাৰিবা এতিয়া সেইটো এৰেঞ্জমেণ্ট দূৰ কৰিবলৈ বেষ্ট এতিয়া কেনেকৈ কৰিম মই চাপ'জ টাই টাই ওৱান ফাৰ্ষ্ট টাইডাল তুমি বেল্ট ওৱান বেল্ট টু বেল্ট থ্ৰী বেল্ট ফ'ৰ ফাৰ্ষ্ট টাইডাল বেল্ট ওৱানৰ লগতো পিন্ধিব পাৰা বেল্ট টু লগতো পিন্ধিব পাৰা বেল্ট থ্ৰী লগতো পিন্ধিব পাৰা আৰু বেল্ট ফ'ৰ লগতো পিন্ধিব পাৰা ঠিক আছে তাৰপিছত ছেকেণ্ড টাই ছেকেণ্ড টাইডালটো তুমি বেল্ট ওৱানৰ লগতো পিন্ধিব পাৰা বেল্ট টু লগতো পিন্ধিব পাৰা বেল্ট থ্ৰী লগতো পিন্ধিব পাৰা নহ'লে বেল্ট ফ'ৰ লগতো পিন্ধিব পাৰা আকৌ থাৰ্ড টাইডাল বেল্ট ওৱানৰ লগতো পিন্ধিব পাৰা বেল্ট টু লগতো পিন্ধিব পাৰা বেল্ট থ্ৰী লগতো পিন্ধিব পাৰা বেল্ট ফ'ৰ লগতো পিন্ধিব পাৰা দিছ ইজ হাউ মাছ ফ'ৰ ৱেজ ডিছ ইজ ফ'ৰ ৱেজ দিছ ইজ ফ'ৰ ৱেজ ট'টেল কিমান নম্বৰ অফ ৱেজ দি আছে ফ'ৰ প্লাছ ফ'ৰ প্লাছ ফ'ৰ ইকুৱেল টু টুৱেলভ দে আৰ টুৱেলভ নাম্বাৰ অফ ৱেজ ইন হুইচ ইউ কেন ৱেৰ দিছ টাই উইথ দিছ বেলছ ইন টুৱেলভ নম্বৰ ইন টুৱেলভ নম্বৰ অফ ৱেজ ইউ কেন ৱেৰ দিছ টাই উইথ দ্য হেল্প অফ দিছ বেলছ অ'কে এইটো বুজি পাই গ'লে নহয় এইটোকে কয় ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ কি কাউণ্টিং ইয়াত মই ভালকৈ একজাম ডেফিনেশ্যনটো দিছোঁ ইফ দে আৰ এম ৱেজ টু ডু এ ইভেণ্ট এ এন এছ'চিয়েটেড উইথ ইটছ ৱে অফ ইভেণ্ট এ ইভেণ্ট বি কেন অকাৰ ইন এন ৱেজ দেন ইভেণ্ট এ ইন ইভেণ্ট বি কেন অকাৰ ইন এম ইন টু এন ৱেজ ঠিক আছে ইয়াত ইভেণ্ট এ মানে কি আছিলে টাই ইভেণ্ট বি মানে কি আছে বেল্ট আমি কেনেকৈ কৰিলোঁ ফ'ৰ ইনটো থ্ৰী ৱেজ ফ'ৰ ইনটো থ্ৰী ৱেছ ডাইৰেক্টলি ডাইৰেক্ট যদি আমি ফাণ্ডামেণ্টেল ৱে অফ কাউণ্টিং যদি লগাওঁ ইয়াত কিমান আছে থ্ৰী ইন্টু ইয়াত কিমান আছে ফ'ৰ টুৱেলভ ৱেচ হৈ গ'লনে কিন্তু যদি এক্স এক্সে অকণমান এক্সটেণ্ডেড ৱেইট কৰোঁ এনেকৈ হৈ যাব বস্তু বুজি পালে দিছ ইজ কল্ড ফাণ্ডামেণ্টেল ৱে অফ কাউণ্টিং এইটোতো বহুত সৰু এক্সাম্পল আছিলে এতিয়া নেক্সট মই তোমালোকক যাওঁ এন ফেক্টৰিয়েল হোৱাট ইজ এন ফেক্টৰিয়েল এতিয়া এন ফেক্টৰিয়েল মানে কি এক্সোৱেলি হোৱাট ডু মিন মে এন ফেক্টৰিয়েল এন ফেক্টৰিয়েল ইজ ডিন'টেড বাই ডিছ অৰ ডিছ যিকোনো এইটোকো এন এনেকৈও লিখিব পাৰা এনেকৈও লিখিব পাৰা ঠিক আছে ছাপ'জ মই এন ফেক্টৰিয়েল এতিয়া একচুৱেলি হয় কি ইট ইজ নাথিং ইয়াত মই লিখি দিছোঁ ইট ইজ নাথিং বাট ইট মিনছ দ্য প্ৰডাক্ট অফ এন নেচাৰেল নাম্বাৰ কেইটা নেচাৰেল নাম্বাৰ এনটা নেচাৰেল নাম্বাৰ আছে ওৱান ইন্টু টু ইনটো থ্ৰী ইণ্টু ফ'ৰ ইন্টু ফাইভ ইনটো ডট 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 ইন্টু এন নেচাৰেল নাম্বাৰছ ঠিক আছে এতিয়া মোক এটা কথা কোৱা ওৱান টু বাঢ়ি বাঢ়ি গৈ আছেনে ওৱান ওৱান বাঢ়ি বাঢ়ি গৈ আছেনে ইণ্টো আমি এনেকৈ লিখি দিব পাৰিমনে এন মাইনাছ ওৱান ইন্টু এন এন মাইনাছ ওৱান প্লাছ ওৱান কৰি পেলাই কিমান পালোঁ এন পালোঁ ঠিক আছে আকৌ মই এইটো কেনেকৈ এইখিনি ওলটাকৈ লিখি দিওঁ এন ইণ্টু এন মাইনাছ ওৱান এন মাইনাছ টু এনেকৈ গৈ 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 কিমান হৈ যাব থ্ৰী ইণ্টু টু ইন টু ওৱান ঠিক আছে থ্ৰী ইণ্টু টু ইন টু ওৱান এতিয়া দে আমি কি লিখিব পাৰিম এন ফেক্টৰিয়েল ইকুৱেলটো কিমান পালোঁ চৰি এন ফেক্টৰিয়েল কিমান পালোঁ এন ইন্টু এন মাইনাছ ওৱান এন মাইনাছ টু ইন্টু থ্ৰী ইন্টু টু ইন্টু ওৱান মানে এন ফেক্টৰিয়েল ফৰ্মুলাটো কি হৈ গ'ল এন এন মাইনাছ ওৱান একে কমি আহিছে ঠিক আছেনে এন মাইনাছ টু এনেকৈ গৈ গৈ কমি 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 কিমান হৈ গ'ল থ্ৰী ইণ্টু টু ইন্টু ওৱান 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 কমি কমি গৈ আছে এইটো ফৰ্মুলা হৈ গ'ল এইটো হ'ল ইয়াৰ ফৰ্মুলা ঠিক আছে এইটো চোৱা এন ফেক্টৰিয়েল লিকুৱেল টু এন ইন্টু এন মাইনাছ ওৱান এন মাইনাছ টু ডট ডট থ্ৰী ইনটো টু ইন্টু ওৱান এইটো হ'ল ফৰ্মুলা ঠিক আছে এতিয়া তোমাক যদি তোমাক যদি এতিয়া কোনোবাই সোধে ফাইন ফাইভ ফেক্টৰিয়েল কেনেকৈ কৰিবা ফাইভ ফাইভৰ পিছত এক ওৱান কমাই দিয়ে ফ'ৰ ফ'ৰ পিছত ওৱান কমাই দিয়ে থ্ৰী থ্ৰী পিছত ওৱান কমাই দিয়া টু টু পিছত ওৱান কমাই দিয়া ওৱান আৰু ওৱানৰ পিছত ওৱান কমাই দিয়ে জিৰ' এনেকৈ নহ'ব আকৌ কাৰণ জিৰোটো নেচাৰেল নাম্বাৰ নহয় সেইটো মনত ৰাখিব অনলি নেচাৰেল নাম্বাৰ আফটাৰ ডেট ইউ মাল্টিপল মাল্টিপ্লাই অল দিছ নাম্বাৰ এণ্ড ইউ গেট দ্য ওৱান টুৱেণ্টি দিছ ইজ এইটো এইটো এনেকৈ কৰিব লাগে ঠিক আছে এনেকৈ কৰিব লাগে তাৰপিছত কৈছে ফাইন আৰু এটা কুৱেশ্যন দিছোঁ এইট ফেক্টৰিয়েল মাইনাছ ছিক্স ফেক্টৰিয়েল এইটো কেনেকৈ উলিয়াবা ফাইন এইট এইট ফেক্টৰিয়েল মাইনাছ ছিক্স ফেক্টৰিয়েল এতিয়া চোৱা মই এটা কথা কওঁ ইয়াত এইট ফেক্টৰিয়েল মাইনাছ ছিক্স ফেক্টৰিয়েল এইট ফেক্টৰিয়েলটো তুমি কেনেকৈ লিখিব পাৰিবা কমাই কমে গৈ থাকক এইট ইণ্টু ছেভেন ইনটু ছিক্স ইনটো ফাইভ ইণ্টু ফ'ৰ ইন্টু থ্ৰী ইন টু টু ইনটু ওৱান মাইনাছ ছিক্স ফেক্টৰিয়েললৈ কেনেকৈ লিখিব পাৰিবা ছিক্স ইন্টু ফাইভ ইন্টু ফ'ৰ ইন্টু থ্ৰী ইনটো টু ইন্টু ওৱান ঠিক আছে এতিয়া মোক এটা কথা কোৱা এই এই গোটেইখিনি এইটো হয় কি এক্সোৱেলি ছিক্স ফেক্টৰিয়েল নহয় জানো তেতিয়া গতিকে ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব ছিক্স ফেক্টৰিয়েল হ'ব গতিকে এইট ইনটো ছেভেন ইনটো ছিক্সৰ পৰা ওৱানলৈকে আমি কেনেকৈ লিখিব পাৰিম ছিক্স ফেক্টৰিয়েল মাইনাছ ছিক্সৰ পৰা ওৱানলৈকে আমি কি লিখি দিব পাৰিম এইটো অলৰেডি ছিক্স ফেক্টৰিয়েলেই আছিলে তাৰপিছত নাও টেক কমন ছিক্স ফেক্টৰিয়েলটো কমন হৈ যাব থাকি যাব কি এইট ইন্টু ছেভেন মাইনাছ ওৱান ছিক্স ফেক্টৰিয়েল এইট ছেভেন যে কিমান হ'ব ফিফটি ছিক্স ফিফটি ছিক্স মাইনাছ ওৱান ফিফটি ফাইভ ফিফটি ফাইভ ফেক্টৰিয়েল ছিক্স কিমান হ'ব ফিফটি ফাইভ ফেক্টৰিয়েল ছিক্স বুজি পালা তাৰপিছত আৰু এটা আৰু এটা বস্তু আছে ছাপ ফেক্টৰিয়েল টেন বাই ফেক্টৰিয়েল ছাপ'জ মই দি দিছোঁ ফ'ৰ এতিয়া এইটো কেনেকৈ কৰিবা কোনটো ডাঙৰ টেন ডাঙৰ নে ফ'ৰ ডাঙৰ টেন ডাঙৰ গতিকে যোনটো ডাঙৰ সেইটো ভাঙি দিবা হুইচন হুইচন ইজ বিগাৰ টেন ফেক্টৰিয়েল ইজ বিগাৰ দে ফ'ৰ ব্ৰেক দ্য টেন ফেক্টৰিয়েল কেনেকৈ ভাঙি দিবা টেন ইন্টু নাইন ইণ্টু এইট ইন্টু ছেভেন ইণ্টু ছিক্স ইন্টু ক'লৈকে ভাঙিবা ফ'ৰ ফাইভ ইন্টু ফ'ৰ ফ'ৰ ফেক্টৰিয়েল মানে ফ'ৰ ফ'ৰ ইন্টু থ্ৰী ইন্টু টু ইন্টু ওৱান সেই চব লিখিব দৰকাৰ নাই ফ'ৰ ফেক্টৰিয়েল মিনছত ফ'ৰ ইণ্টটো থ্ৰী ইণ্টু টু ইনটু ওৱান এই গোটেইখিনি লিখিব নালাগে সেই গোটেইখিনিক আমি কেনেকৈ লিখি দিব পাৰিম ফ'ৰ ফেক্টৰিয়েল বাই কি হ'ল ফ'ৰ ফেক্টৰিয়েল ফ'ৰ ফ'ৰ কেনচেল বাকী কি কি থাকিলে টেন ইনটু নাইন ইনটু এইট ইনটো ছেভেন ইনটু ছিক্স ইণ্টু ফাইভ এই গোটেইকেইটা ইন্টু কৰি দিয়া আনচাৰটো ওলাই যাব বুজি পালা আনচাৰটো কিবা এটা ওলাই যাব ঠিক আছে বুজি পালা ইনষ্টেড অফ ব্ৰেকিং দি ফ'ৰ ফেক্টৰিয়েল হ'ল ফ'ৰ ফেক্টৰিয়েল কাৰণ ছোৱ ইয়াত মই কৈ দিছোঁ ছয় টেনটোক ক'লৈকে ভাঙি দিব ফ'ৰলৈকে কেনেকৈ টেন ইনটো নাইন ইনটো এইট ইনটু ছেভেন ইনটু ছিক্স ইণ্টু ফাইভ লাষ্টত ক'লৈকে আছে ফ'ৰ ফেক্টৰিয়েল আছে ফ'ৰ ফেক্টৰিয়েল বা ফ'ৰ ফেক্টৰী ফ'ৰ ফেক্টৰিয়েল কেঞ্চেল আনচাৰটো ওলাই যাব ইনষ্টেড অফ ব্ৰেকিং দিছ হ'ল থিং যদি ব্ৰেক কৰা হ'ল থিং তেতিয়া তেনেকৈ হ'ব ফাইভ ইনটো ফ'ৰ ইণ্টু থ্ৰী ইনটো টু ইণ্টু ওৱান সেই গোটেইখিনি ভাঙিব নালাগে তাতকৈ ফাইভ ইন্টু কে তলত যিলৈকে আছে ধৰি লওক আৰু এটা অপশ্যন দি দিছোঁ এইট ফেক্টৰিয়েল বাই ছিক্স ফেক্টৰিয়েল ওপৰত কোনো ডাঙৰ এইটটো ডাঙৰ ন এইট ইন্টু ছেভেন ইনটু কে ছিক্স ফেক্টৰিয়েল ছিক্সলৈকে ভাঙি দিয়ে ছিক্স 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 কেঞ্চেল এইট ছেভেন যে ফিফটি ছিক্স ঠিক আছে আগত ধৰি লোৱা টেন ফেক্টৰিয়েল মাইনাছ এইট ফেক্টৰিয়েল কোনো ধৰণৰ ডাঙৰ এইটো ডাঙৰ ন টেন ইনটো নাইন ইনটো কি হ'ব এইট ফেক্টৰিয়েল মাইনাছ এইট ফেক্টৰিয়েল আছে ইয়াৰ পৰা এইট ফেক্টৰিয়েল কমন লোৱা থাকি যাব কি টেন ইন্টু নাইন মাইনাছ ওৱান আনচাৰ টেন নাইন নাইণ্টিন নাইণ্টি মাইনাছ ওৱান কিমান হয় এইট্টি নাইন বুজি পালা ঠিক আছে